চোৱক, প্ৰথম কথা হ'ল যাদুঘৰ। যাদুঘৰ মানে মিউজিয়াম। মিউজিয়াম আমি কিয় চাব যাওঁ? মই নিজে যেতিয়া মই সৰু হৈ আছিলোঁ, মই গুৱাহাটীৰ মিউজিয়াম চাইছিলোঁ, মই নিউয়ৰ্কৰ মিউজিয়াম চাইছোঁ, বষ্টনত মিউজিয়াম চাইছোঁ, পৃথিৱীৰ বিভিন্ন দেশলৈ গ'লে মিউজিয়ামটো চাওঁ। তাত আমি বিভিন্ন সভ্যতা সংস্কৃতিৰ যিবিলাক এতিয়া নাই সেইবিলাক দেখা পাওঁ। সেই গতিকে মিউজিয়ামটো কেতিয়াও জীৱন্ত বস্তু নহয়। আৰু মিউজিয়াম যেতিয়া ইতিহাস হয়, ইতিহাসৰ বস্তুখিনিহে মিউজিয়ামত থাকে। সেই গতিকে এতিয়া বৰ্তমান সময়ত মিউজিয়ামক লৈ বিতৰ্ক হোৱাটো বিজেপি দলৰ এটা ৰাজনীতি, আৰু এই ৰাজনীতিত কোনোবাই জানি বা অজানি ভৰি দিব পাৰে। মই সেই গতিকে মোৰ প্ৰথম দিনাৰ পৰা মই স্পষ্ট কৰি আহিছোঁ, চৰ্চাপৰি অঞ্চলৰ এটা দপ্তৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আজি কেইদিনমান আগত মাজুলীত এটা তাৰ শাখা কাৰ্যালয়ৰ ফিটা পতাইছে। সেই গতিকে চৰচাপৰি অঞ্চল বিভাগটো অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াই চৰচাপৰি অঞ্চলৰ যাতে দ্ৰুত উন্নয়ন হয়, কাৰণ এই অঞ্চলবিলাক অনুন্নত, সেই গতিকে এটা সময়ত সৃষ্টি কৰিছিল। আৰু সেই গতিকে চৰচাপৰি অঞ্চলত এতিয়াও বহুত উন্নয়ন হ'ব লগা আছে। তাৰ ৰাস্তা ঘাটৰ অৱস্থা বেয়া, তাত স্বাস্থ্যকেন্দ্ৰও যথেষ্ট কম, তাত শিক্ষা ব্যৱস্থাটো যথেষ্ট কম, শিক্ষকসকলে তাত যাব নিবিচাৰে কাৰণ তাত পৰিৱেশটো অনুকূল নহয়, তাত বিভিন্ন বিদ্যুৎ যোগানৰ ব্যৱস্থা নাই। সেই গতিকে আমাৰ যি পুঁজি, আমাৰ পুঁজিবিলাক সদায় আমি উন্নয়নমূলক কামত বৰ্তমানে থকা মানুহখিনিক কেনেকৈ সহায় কৰিব পাৰোঁ, সকাহ দিব পাৰোঁ, তাৰ বাবে চেষ্টা কৰি প্ৰায় অগ্ৰাধিকাৰ ভিত্তিত ব্যয় কৰিব লাগে। মোৰ দাবী বৰ্তমান চৰকাৰৰ প্ৰতি মিউজিয়ামৰ কথাবিলাক ইমান বিতৰ্কলৈ আনিব নালাগে, ইয়াক লৈ ৰাজনীতি কৰিব নালাগে। অসমৰ খাতি খোৱা ৰাইজ তেখেতসকল চৰচাপৰিতে থাকক বা মূল ভূমিত থাকক, তেখেতসকলৰ বাবে যিসমূহ কৰাটো সামাজিকভাৱে, অৰ্থনৈতিকভাৱে, ৰাজনৈতিকভাৱে তেখেতসকল আগুৱাই যাব পাৰে তাৰ বাবে প্ৰচেষ্টা হাতত ল'ব লাগে। ইয়াক লৈ কোনো ৰাজনৈতিক ইছ্যু কৰাটো উচিত নহয়। আৰু বিজেপি দলে এইটো লৈ কংগ্ৰেছক পৰাভূত কৰিবলৈ যত্ন কৰিছে, আৰু এই ক্ষেত্ৰত আমাৰ বিধায়কসকলেও বোধ কৰোঁ কিবা কাৰণত মন্তব্য দি আছে যিটো উচিত নহয়।